আপুনি এতিয়া আৰু চাৰ্কুল অফিচত ঘূৰি ফুৰাৰ প্ৰয়োজন নাই কাৰণ বৰ্তমান অনলাইনৰ যোগেদি আপোনালোকৰ মোবাইল ফোনটোৰ যোগেদি ঘৰতে বহি মাত্ৰ 2 মিনিট সময়ত আপোনালোকে নিজৰ অৰিজিনেল জমানবন্দীখন বা চিঠা কপিখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। তো আজি এই ভিডিঅ'টোত দেখুৱাম কেনেদৰে আপোনালোকে চিঠা কপিখন ডাউনলোড কৰিব, কি ষ্টেপ ফ'ল' কৰিব লাগিব, কিমান টকা চাৰ্জেছ হয়, এই গোটেইখিনি বস্তু আমি আজিৰ এই ভিডিঅ'টো আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো বলক বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, জমাবন্দীখন এপ্লাই কৰিবৰ বাবে পোনপ্ৰথমে আপোনালোকৰ মোবাইল বা কম্পিউটাৰ যিকোনো এটা ব্ৰাউজাৰত খুলি লওক Sitha পৰ্টেলটো। ঠিক আছে, Sitha পৰ্টেলটো খুলি আপোনালোকে লগ ইন কৰি লোৱাৰ লগে লগে ইয়াতে চাৰ্চ অপশ্যনত আপোনালোকে চিলেক্ট কৰি দিয়ক জমানবন্দী। ঠিক আছে, জমানবন্দী চিলেক্ট কৰি দিয়াৰ লগে লগে ইয়াতে চাওক আপোনালোকৰ জমানবন্দী অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আহি গ'ল যে ৰাইট অফ জমাবন্দী, ৰেকৰ্ড অফ ৰাইট চিঠা। ঠিক আছে, এইটো ইয়াতে আপোনালোকে ৰিকুৱাৰমেণ্টটো ক্লিক কৰি কি আপোনালোকৰ ৰিকুৱাৰমেণ্ট আছে সেই ৰিকুৱাৰমেণ্টখিনি আপোনালোকে চাব পাৰে। ঠিক আছে, যেনে ধৰক আপোনালোকৰ এখন অৰিজিনেল লাগিব, যিখন আপোনালোকৰ লাষ্ট লেণ্ড ৰেভিনিউ ৰিচিপ্ট হওক, যিখন খাজানা ৰচিদ হওক সেইখন লাগিব। ঠিক আছে, সেইটো এপ্লাই নাও ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকৰ নেম আৰু এড্ৰেছ, মোবাইল নাম্বাৰ, পিনক'ড দি কিনে আপোনালোকে প্ৰচিড কৰি দিব। ঠিক আছে, প্ৰচিড হৈ যোৱাৰ লগে লগে ইয়াতে চাওক লেণ্ড ডিটেইলছ ফিল আপ কৰিব আহিছে। লেণ্ড ডিটেইলছটো ফিল আপ কৰোঁতে আপোনালোকৰ যিটো মাটিৰ কাৰণে আপোনালোকে এপ্লাই কৰিব বিচাৰিছে সেইটো কোনটো ডিষ্ট্ৰিক্টত আছে ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব। ঠিক আছে, ছাপ'জ মই শোণিতপুৰ ডিষ্ট্ৰিক্ট চিলেক্ট কৰিছোঁ। আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব। ইয়াতে চাৰ্কুল অফিচটো চিলেক্ট কৰিব, আপোনালোকৰ যিটো চাৰ্কুল অফিচ হয় সেই চাৰ্কুল অফিচটো চিলেক্ট কৰি দিব। মই তেজপুৰ চিলেক্ট কৰিছোঁ। ঠিক আছে, তাৰপিছত ইয়াতে চাওক আপোনালোকৰ ৰুৰেল বা আৰ্বান যিকোনো এটা চিলেক্ট কৰি দিব, আপোনালোকৰ যোনটো জেগাত আপোনালোকৰ মাটিটো আছে। ঠিক আছে, যদি ৰুৰেল এৰিয়াত আছে ৰুৰেল চিলেক্ট কৰিব, যদি আৰ্বান আছে আৰ্বান চিলেক্ট কৰিব। ঠিক আছে, তাৰপিছত কি কৰিব আপোনালোকে নিজৰ গাঁৱৰ নামটো চিলেক্ট কৰি ল'ব। গাঁৱৰ নামটো চিলেক্ট কৰাৰ পিছত চাওক ছেকেণ্ড অপশ্যনটো আহিছে আপোনালোকৰ পট্টা টাইপ। বন্ধুসকল, ইয়াতে সকলোখিনি পট্টাৰ বাবে ইয়াতে আপোনালোকে এপ্লাই কৰিব পাৰিব। যিমানখিনি পট্টা আছে আপোনালোকৰ হ্ৰস্বম্যাদীৰ পৰা আদি কৰি আপোনালোকৰ খেৰাজ ম্যাদী পট্টা, 1 চনা, বিশেষ ম্যাদী পট্টা, গোটেইখিনি মাটি ইয়াতে আপোনালোকৰ পট্টা ইয়াতে অপশ্যন আছে, গোটেইখিনি পট্টা অপশ্যন আছে। আজি মই খেৰাজ ম্যাদী পট্টাটো চিলেক্ট কৰিছোঁ। আপোনাৰ যিখন পট্টাৰ বাবে লাগে সেই পট্টাখন আপোনালোকে চিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াতে পট্টা নাম্বাৰটো চিলেক্ট কৰি নেক্সট কৰি দিব। যিটো আপোনালোকৰ নিজৰ পট্টা নাম্বাৰ হয় সেইটো চিলেক্ট কৰি নেক্সট কৰিব। নেক্সট কৰি দিয়াৰ লগতে ইয়াতে চাওক আপোনালোকৰ এপ্লিকেণ্ট ডিটেইলছ, এপ্লিকেণ্টৰ ডিটেইলছটো ইয়াতে আহি যাব। সেইটো চিলেক্ট কৰি আপোনালোকে নেক্সট কৰি দিব। নেক্সট কৰি দিয়াৰ লগে লগে আপোনালোকে চাওক এপ্লিকেণ্টৰ গোটেই ডিটেইলছখিনি এনেদৰে আহি গৈছে। ইয়াতে নেম ইন ইংলিছ। ঠিক আছে, এপ্লিকেণ্টজনৰ নামটো ইংলিছত ইয়াতে এণ্টাৰ কৰি দিব, তেখেতৰ জেণ্ডাৰ আৰু এপ্লিকেণ্টৰ গাৰ্জেণ্টৰ নামটো ইয়াতে ইংলিছত এণ্টাৰ কৰি দিব। অসমীয়াত অলৰেডি লিখা থাকিব, তাৰপিছত আপোনালোকে ইয়াতে ইংলিছত লিখি দিলেই হ'ল। এপ্লিকেণ্টৰ ডেট অফ বাৰ্থ, এড্ৰেছ, এই গোটেইখিনি ভৰাই আপোনালোকে নেক্সট কৰি দিয়ক। নেক্সট কৰি দিয়াৰ লগে লগে চাওক লেটেষ্ট লেণ্ড ৰেভিনিউ ৰিচিপ্টখন বিচাৰিছে, যিটো ডকুমেণ্টছৰ যিটো পেজ হয় সেইটোত আপোনালোকক খাজানা ৰচিদখন বিচাৰিছে। তো ইয়াতে আপোনালোকে খাজানা ৰচিদখন আপলোড কৰিব। যদি খাজানা দিবৰ কাৰণে অসুবিধা হৈ আছে, অলৰেডি খাজানাৰ ওপৰত আমাৰ অন্য এটা ভিডিঅ' আগবঢ়োৱা আছে, সেই ভিডিঅ'টো চাই পেলাই আপোনালোকে নিজৰ খাজানাটো দিব পাৰে। ভিডিঅ'টোৰ লিংক এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত থাকিব। ঠিক আছে, নেক্সট কৰি দিয়াৰ লগতে ইয়াতে চাওক প্ৰিভিউ এণ্ড ছাবমিটৰ অপশ্যনটো আহিলে। ইয়াতে আপোনালোকে গোটেই ফৰ্মখন একবাৰ ভালদৰে চেক কৰি ল'ব। আপোনালোকৰ যদি ক'ৰবাত কিবা ভুল হৈ আছে শুদ্ধ কৰি ল'ব। তাৰপিছত টিক মাৰ্কটো ক্লিক কৰি ফিনিছ অপশ্যনত ক্লিক কৰি দিব। ফিনিছত ক্লিক কৰাৰ লগে লগে অ'কে কৰি দিব। অ'কে কৰাৰ লগে লগে ইয়াতে চাওক ছাৰ্ভিচ চাৰ্জ 30 ৰুপিজ। আপোনালোকৰ 30 টকা জমাবন্দীখনৰ নামত গভৰ্ণমেণ্টে চাৰ্জ কৰে। আপোনালোকে 30 টকা ইয়াতে গুগল পে', ফোনপে', নেট বেংকিং, NEFT সকলো ধৰণৰ পে'মেণ্ট মেথডৰ জৰিয়তে আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। ইয়াতে চাওক নাম্বাৰ অফ প্ৰিণ্টিং পেজ আৰু নাম্বাৰ স্কেনিং পেজ, এইকেইটা আপোনালোকে 00 কৰি কিনে মেক পে'মেণ্ট কৰি দিয়ক। মেক পে'মেণ্ট কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত QR ক'ডটো আহি যাব। তাতে আপোনালোকে একদম চিম্পলি গুগল পে' অন কৰি কিনে আপোনালোকে পে'মেণ্ট কৰি দিব পাৰে। পে'মেণ্টটো হৈ যোৱাৰ লগে লগে আপোনালোকৰ একনলেজমেণ্ট ৰিচিপ্টখনৰ লগে লগে জমাবন্দীখনো ডাউনলোড হৈ যাব, বা চিঠা কপিখন আপোনালোকৰ ডাউনলোড হৈ যাব, যিখন QR ক'ড থকা চিঠা কপি হয়, আৰু সেইখন আপোনালোকে লগত ৰাখি থ'ব।